কিন্তু বিয়াৰ আগত দৰা যেতিয়া কইনা ঘৰলৈ বৰযাত্ৰী হৈ যাব, তাৰ আগতে তেওঁলোকে কমৰ পগ ভগ উত্তৰল বুলি এটা ৰীতি পালন কৰে, আৰু সেই ৰীতি অনুসৰি 4জন ডেকা ল'ৰা অৰ্থাৎ বিয়া নপতা ল'ৰাৰ লগত তেওঁ এসাঁজ খায়। তো বিয়াৰ আগমুহূৰ্তত দৰাক শেষৰ বাবে এয়া হালধি লগাইছে, তাৰপিছত গা ধোৱা হ'ব, হালধি লগাইছে, হালধিৰে গা ধোৱা হ'ব। এতিয়া হালধি লগাই লগাই বিহাৰী বিয়াত আৰু এটা বৰ আনকমন বস্তু আছে, সেইটো হৈছে নীতি ৰীতিটো হৈছে সেইটো চুমাৱন বুলি কয়। প্ৰত্যেকটো কামৰ পিছতে চুমাৱন হয়। এতিয়া ইয়াতো চুমাৱন হোৱা আপোনাৰ চাব পাৰে, এয়া চুমাৱন চলি আছে, হালধিৰ পাছতে চুমাৱন চলে। এয়া এইদৰে চুমাৱন কৰে, দেখুৱাব পাৰিছে আপোনালোকে কি ধৰণে চুমাৱন কৰিছে। এইদৰে চুমাৱন কৰে 4গৰাকী 5গৰাকী 6গৰাকী যিমান কেইগৰাকী আছে গোটেইখিনিয়ে মিলি চুমাৱন কৰে, দৰাকো কৰে কইনাকো কৰে, এইদৰে চুমাৱন হয়। এয়া চুমাৱন চলি আছে আপোনাৰ চাব পাৰে। বিহাৰী পৰম্পৰা অনুযায়ী মহিলাসকলে এতিয়া দৰা হওক বা কইনা হওক গা ধুৱায়। গা ধোৱাৰ আগতে তেওঁলোকে কোৰেৰে মাটি খান্দে, মাটি খান্দা সেই মাটি উলিয়াই লয়। তো মাটি খন্দা ৰীতিটো তেওঁলোকে পালন কৰিছে। এয়া লগতে যিটো আছে এইটো সৰ্বতে ব্যৱহাৰ হয় দুই গৰুৰ মাজত দিয়ে। তো এইদৰে তেওঁলোকে কৰে আৰু দৰাকে ইয়াত গা ধুৱাইছে বুলি দেখিছে। কোৱাৰী জীৱন অন্ত কৰিব আৰু ডেকা জীৱন অন্ত কৰিলে বুঢ়া হ'ব, গতিকে এইদৰে কৰিছে। আৰু লগতে চুলিত পানী ঢালি পেলাই সেই পানীকণ ৰাখে, সাঁচি ৰাখে আৰু এইদৰে কিবা এটা দিয়ে জ্বলায় আৰু দৰাই এইটো গছকি পাৰ হৈ যায়। আনহাতে মুখ নালাগিবৰ কাৰণে এয়া মুখ ভাঙে, এইদৰে যাতে কাৰো নজৰ নালাগে, তাৰ কাৰণে দৰাৰ এইদৰে গা ধোৱাৰ পিছতে ইয়াৰ ড্ৰেছিং অৰ্থাৎ দৰাক কাপোৰ পিন্ধাব। এয়া কাপোৰ পিন্ধাই আছে, ভিনীয়াকৈ পিন্ধাই বুলি কয়। এতিয়া ইয়াতে কোনে পিন্ধাইছে নাজানো আৰু, ভিনীয়াক বুলিয়ে ধুই লৈছোঁ আৰু, নাজানো আৰু ইমান এটা। কিন্তু এয়া ধুনীয়াকৈ শ্বাৰ্ট লগাইছে, তাৰপিছত পেণ্ট চেন এইবোৰ কিবা কিবি লগাব। লগাই মেলি একদম দৰাক একদম চবত চকুত দেখনীয়া কৰি তুলিব, জোতা চোতা লগাই মেলি একদম ধুনীয়া টকটকীয়া দৰা। তাৰপিছত এইবোৰ কিবা কিবি ঘঁহিছে আৰু, জানেই নহয় আজিকালি আৰু বুঢ়াটোকো ডেকা কৰিব পৰা কিছুমান ছিষ্টেম আছে, গতিকে এইবোৰ কিবা কিবি ঘঁহিছে আৰু আজিকালি ঘঁহিয়ে আৰু। ইমলি ঘাটামন য'ত দৰাৰ নখ চখ কাটে আৰু দেই, দৰাৰ দীঘল দীঘল নখ থাকিলে সেইবোৰ চব কাটি দিয়ে। এয়া নখবোৰ মিলাই আছে, সমান কৰি আছে, কাটি আছে। সেইবোৰ বিহাৰী বিয়াৰ নিয়ম আৰু, অসমীয়া বিয়াত কৰাৰ টকাৰে ইমান নাজানো নাচাওঁ আৰু, কিন্তু বিহাৰী বিয়াত সেইবোৰ নিয়ম আছে। নখ চখ দাড়ি চাৰি কটাৰ পিছত নখ চখ সেইবোৰ কাটে। তো এয়া দৰাৰ ভৰিত ৰং সানিছে, একদম ধুনীয়াকৈ ফুল বাচি পেলাব। এইদৰে ইমলি ঘাটামন হয়। ইমলি ঘটামনতে আৰু এটা নিয়ম দেখা যায় যে এইদৰে আম পাতৰ গুৰিটোহঁত দৰাক খাবলৈ দিয়ে আৰু এইদৰে ঘূৰাই ঘূৰাই দৰাক খুৱায়। দৰাই কামুৰি কামুৰি অকণ অকণ ৰাখে আৰু সেই ৰখাখিনি আকৌ দৰাৰ মাকক যিগৰাকী পিছফালে বহি থাকে মুকুতা পিন্ধি তেখেতক খুৱায়, তেখেতে পানীৰ সৈতে খায়। তো তেখেতে পানীৰ সৈতে খায় আৰু পানীৰ সৈতে খোৱা এইটো এটা নিয়ম যে তেখেতে ল'ৰাটোক কিমান মৰম কৰে। তাৰপাছতে আকৌ আঙুঠি দি চাউল দৰাৰ হাতত দি এইদৰে এটা নিয়ম কৰে আৰু এই নিয়মতো সেই একেই চুমাৱন হয়। সকলো মহিলাই আহি দৰাক চুমাৱন কৰে। ইয়াত লাডু এটাও দিছে, এয়া আপোনালোকে চাব পাৰে। তো আমাৰ দৰকাৰীটো ওলালে, এইয়া ওলাই আহিছে। ওলাই আহি পেলাই এতিয়া আকৌ মন্দিৰলৈ যাব, কিবা কিবি নিয়ম কৰিব, তাৰপাছত লাহেকৈ আৰু কইনা আনিবলৈ যাব আৰু আমি লগতে যাম আৰু, ওলমি ওলমি দেই। এয়া চাব আপোনালোকে, দৰা এতিয়া ওলাই আহিছে আৰু। তো এইফালে দৰা ওলাই আহিছে কইনা আনিবলৈ, আনহাতে এইফালে ৰাইজ চক নাই, বাহ তামাম মানুহ হৈছে, গোটেই অঞ্চলৰ মানুহ ভৰ্তি। এইফালে গাড়ী, ইয়াত দৰা গাড়ী, এই দৰা এখনতে যাব আৰু মানুহৰ ভিৰ দেখোঁ। তো বেণ্ড বাজা সকলো লৈ দৰা ওলাই আহিছে কইনা আনিবলৈ, হৃদয়ৰ লগৰী আনিবলৈ আৰু। তো এতিয়া মন্দিৰত সোমাব, মন্দিৰত যিহেতু শিৱভক্ত গতিকে শিৱক প্ৰণিপাত কৰিব, সেৱা জনাব আৰু যাত্ৰা শুভ হ'বৰ কাৰণে এইয়া শিৱক প্ৰণিপাত কৰিছে, প্ৰণিপাত কৰি প্ৰাৰ্থনা কৰিছে, কিবা কিবি মনৰ আশাবোৰ কাৰণে প্ৰাৰ্থনা কৰিছে। তাৰপাছত ইয়াৰ পৰা ওলাব আৰু, ওলাই আৰু কইনা আনিবলৈ।
তো বর্তমান দৰা গাইড আৰু ইয়াৰ পৰ্চামান বুলি এটা ৰীতি কৰিছে, ঘেৰ ঘেৰাই এটা ৰীতি আছে, আটা লৈ পেলাই ইফালে সিফালে মাৰে, তাৰপাছত আকৌ ঘূৰাই ঘূৰাই এটা পতা গুটি লৈ পেলাই এটা নিয়ম কৰে। তো সেই নিয়মটো এই নিয়মটো অৱশ্যে কইনা ঘৰটো হয় আৰু কইনা ঘৰৰ পৰা ঘূৰি আহি পেলাই দৰা ঘৰ পাহি কেতিয়াও এইবোৰ নিয়ম থাকিব, তেওঁলোকে কইনা বিয়া হওক বা দৰা বিয়া হওক, গতিকে এইদৰে নিয়ম চলিছে।